যোৱা ছয়ৰ পৰা বাৰ তাৰিখে ইণ্ডোনেছিয়াত 56খন WBPF এছিয়ান চেম্পিয়নশ্বিপ হৈছিলে, য'ত আমি ভাৰতৰ পৰা 45জন খেলুৱৈ গৈছিলোঁ আৰু অসমৰ পৰা মই আছিলোঁ। তাতে ভাৰতে 30টা মেডেল ক্ৰয় কৰিবলৈ সক্ষম হৈছে আৰু তাৰ মাজত মই অসমলৈ, মোৰ মাতৃভূমিলৈ, থেংক ইউ, আনিবলৈ সক্ষম হৈছোঁ। অসমৰ মই অকলে পাইছোঁ, অসমৰ আৰু নাছিলে। এজন আমাৰ মাজুলীৰ আছিলে, ছিলেকশ্যন পাইছিলে, কিন্তু তেওঁ কিবা নিজৰ ব্যক্তিগত সমস্যাৰ কাৰণে যোৱা নহ'ল। গতিকে খুবেই গৌৰৱান্বিত অনুভৱ কৰিছোঁ খেলুৱৈ হিচাপে। বিগত 9-10 বছৰ এইটো এটা আশা আছিলে যে বহিৰাজ্যত যাম, মোৰ বাকী খেলুৱৈসকলৰ দৰে গৈ পেলাই নিজৰ দেশলৈ, নিজৰ মাতৃভূমিলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰিম। অসমবাসী ৰাইজৰ, মোৰ আছাম বডি বিল্ডাৰ্ছ ফিটনেছ এছ'চিয়েশ্যনৰ, বাকী মোৰ যিমান ইয়াতে NGOs আছে, মোৰ ফেমিলি হৈ গ'ল, মোৰ জিম মেম্বাৰ্ছবিলাক হৈ গ'ল, গোটেইবিলাকৰ বহুত ডাঙৰ আশীৰ্বাদ আছে, মোৰ পৰিয়ালৰ বহুত ডাঙৰ আশীৰ্বাদ আছে, তাৰ কাৰণে এইখিনি আজি সক্ষম হৈছে। প্ৰতিযোগী তাতে নাই বুলিও 25খনৰ ওপৰত এছিয়ান বেলেগ বেলেগ দেশ আছিলে, তাৰ মাজত ইণ্ডিয়া চবতকৈ মানে কিং চেম্পিয়নশ্বিপ পাইছে, ইণ্ডিয়াৰ চবতকৈ বেছি মেডেল আহিছে। টোটেল আমি 45জনমান খেলুৱৈ গৈছিলোঁ, তাতে আমি 30জনে মেডেল আনিবলৈ, 30টা মেডেল টোটেল অসমত, ইণ্ডিয়াত আমি আনিবলৈ সক্ষম হৈছোঁ। চাইনা আছিলে, ম্যানমাৰ আছিলে, মংগোলিয়া আছিলে, শ্ৰীলংকা আছিলে, বাংলাদেশ আছিলে, পাকিস্তান আছিলে, থাইলেণ্ড আছিলে, ইণ্ডোনেছিয়া আছিলে, ভিয়েটনাম আছিলে আৰু বহুত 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 আছিলে। মোৰ নাম ৰাহুল শেখ, মোৰ ঘৰ গাড়ীগাঁৱত, 1নং ৱাৰ্ড গুৱাহাটীৰ।